মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি ক্লাছত দ্য প্ৰিন্স অৱ পানীডিহিং নামৰ পাঠটো আলোচনা কৰিছোঁ লগতে ইয়াৰে প্ৰশ্নোত্তৰসমূহো মই লিখি দিছিলোঁ যিটো তোমালোকে বহুত ভালকৈ লিখি ল'বা আৰু সেই প্ৰশ্নোত্তৰখিনিকে আমি আজি আলোচনা কৰিবলৈ ওলাইছোঁ ইয়াৰে প্ৰথম প্ৰশ্নটো আছিল হুৱাইডিট দ্য পিপুল অফ চিতলীয়া এন দ্য নেইবাৰিং ভিলেজেছ পেনিক অৰ্থাৎ চিতলীয়া আৰু তাৰ ওচৰ চুবুৰীয়া গাঁওসমূহৰ মানুহবোৰে কিয় আতংকগ্ৰস্ত হৈছিল ইয়াৰে নেইবাৰিং মানে হ'ল ওচৰ চুবুৰীয়া ভিলেজেছ মানে গাঁও আৰু পেনিকৰ অৰ্থ হ'ল আতংকগ্ৰস্ত হোৱা বা ভয় খোৱা মানে চিতলীয়া আৰু তাৰ গাঁওসমূহৰ মানুহখিনিয়ে কিয় ভয় খাইছিল এইটো হৈছে প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ল দা পিপুল অফ চিতলিয়া এন দ্যবাৰিং চিতলিয়াৰ আৰু ওচৰ চুবুৰীয়া মানুহখিনিয়ে ভয় খাইছিল বিকজ মানে কাৰণ দ্য ৱাটাৰ লেভেল অৱ দ্য ব্ৰহ্মপুত্ৰ ৱাজ ৰাইজিং এলাৰ্মিংলি অৰ্থাৎ যিটো ব্ৰহ্মপুত্ৰৰ পানীৰ স্তৰ সেয়া বাঢ়ি আছিল এজ এ ৰিজাল্ট আৰু ইয়াৰ ফলত দ্য এম্বেকমেণ্ট এট চিতলিয়া ৱাজ অলছ' ব্ৰিষ্ট অৰ্থাৎ ইয়াৰ ফলত কি হৈছিলে এম্বেকমেণ্ট মানে হৈছে মথাউৰি চিতলিয়াত এটা মথাউৰি আছিলে আৰু সেই মথাউৰিটোও ভাঙি গৈছিল আৰু সেইকাৰণেই চিতলীয়া আৰু তাৰ ওচৰ চুবুৰীয়া মানুহখিনিয়ে আতংকগ্ৰস্ত হৈছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ প্ৰথম প্ৰশ্নটো তোমালোকে ভালদৰে বুজি পাইছা এতিয়া আমি দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়িছোঁ দ্বিতীয় প্ৰশ্নটো হ'ল হোৱাট হেপেণ্ড হুৱেণ্ড দা এম্বেকমেণ্ট এট চিতলিয়া ভিলেজ ৱাজ ব্ৰীষ্ট অৰ্থাৎ চিতলিয়া গাঁৱৰ মথাউৰিটো যেতিয়া ভাঙিছিল তেতিয়া কি ঘটিছিল উত্তৰটো হ'ল হুৱেণ্ডা এম্বেকমেণ্ট এট চিটলীয়া ৱাজ ব্ৰীষ্ট দ্য এৰিয়া গেট ফ্লাডেড অৰ্থাৎ যেতিয়া চিতৌলীয়া ভিলেজৰ গাঁৱৰ মথাউৰিটো ভাঙিছিল সেই অঞ্চলটোত বানপানী হৈছিল এণ্ড আৰু হিউজ হিউজ মানে হ'ল ডাঙৰ ৱেভছ মানে হ'ল ঠৌ হিউজ ৱেভছ অফ ৱাটাৰ ব্ৰক ইন টু দ্য ভিলেজেছ অৰ্থাৎ পানীৰ ডাঙৰ ঠৌসমূহ গাঁৱৰ ভিতৰত ভৰি পৰিছিল বা আহিছিল দ্য ৱাটাৰ ৰ'জ অভাৰ ছাম অফ দ্য হাউচ ষ্টপছ আৰু কি হৈছিল পানী পানী যিটো বানপানী আহিছিল সেয়া কিছুমান মানুহৰ ঘৰৰ মুধচেৰে বাগৰি গৈছিল দ্য এয়াৰ কুইকলি ফিল্ড উইথ দ্য ক্ৰাইজ এণ্ড ৱেলছ অৱ দ্য ভিলেজাৰ্ছ আৰু গাঁৱৰ যি বতাহ মানুহৰ কান্দোনেৰে ভৰি পৰিছিল কাৰণ হঠাতে বানপানী হোৱাত মানুহখিনিয়ে কান্দিছিল মা মথাউৰিটো ভঙাৰ কাৰণে বানপানী হৈছিল আৰু কিছুমান ঘৰৰ মুধচৰ ওপৰেৰে পানী বাগৰি লাইফ ষ্টক ৱেৰ অলছ' ছুৱেপড এৱে বাই দ্য ফ্লাড ৱেভছ আৰু কি হৈছিল পশুধন পশুধন মানে হ'ল গৰু ছাগলী এইবোৰ আৰু এইবোৰ কি বুলি কোৱা হয় লাইফ ষ্টক আৰু এইবোৰকো কি কৰা হৈছিল ডাঙৰ ঢৌৱে বানপানীৰ ডাৱ ডাঙৰ ঢৌৱে উটুৱাই লৈ গৈছিল এতিয়া আমি তৃতীয় প্ৰশ্নটো আলোচনা কৰিম তৃতীয় প্ৰশ্নটো হ'ল হোৱাট একশ্যন ডিড খগেন এণ্ড হিজ ক্লাছমেট টেক টু ৰেস্কিউ দ্য ভিলেজাৰ্ছ অফ চিতলিয়া অৰ্থাৎ খগেন আৰু তাৰ সহপাঠীসকলে ক্লাছমেটৰ অৰ্থ হ'ল সহপাঠী যোন একেলগে পঢ়ে তেওঁলোকে কি কৰিছিল গাঁৱৰ গাঁওবাসীক উদ্ধাৰ কৰিবলৈ বানপানী হওঁতে গাঁৱৰ গাঁওবাসীক উদ্ধাৰ কৰিবৰ কাৰণে খগেন আৰু তাৰ সহপাঠীসকলে কি কাম কৰিছিল ইয়াৰে উত্তৰটো হল খগেন এ য়ং মেন অফ ছেভেনটিন ৱাজ ব্ৰেভ এন কাৰগেন যিজন এজন সোতৰ বছৰীয়া ল'ৰা আছিল তেওঁ আছিল সাহসী লগতে উদ্যমী অৰ্থাৎ খগেন এজন উদ্যমী আৰু সাহসী ল'ৰা আছিল এছ ডি আৰ ন' টাইম টু লছ যেতিয়া বানপানী আহিছিল তেতিয়া তাত কি সময় নষ্ট কৰিবলৈ সময় নাছিল গতিকে খগেন কি কৰিছিলে খগেন কল আউট টু হিজ ক্লাছমেট খগেনে তাৰ সহপাঠীসকলক মাতিছিল আৰু গেদাৰ ডেম একেলগ কৰিছিল তেওঁলোকক এণ্ড গেডাৰ ডেম টু গেডাৰ তেওঁলোকক একেলগ কৰিছিল দে মেড ৰাভ ফ্ৰম বানানাছ ট্ৰাংক অৰ্থাৎ আৰু সিহঁতে কি কলেৰে ভূৰ বনাইছিল এণ্ড ৰেচকিউড দ্য ভিলেজাৰ্ছ আৰু গাঁওবাসীক উদ্ধাৰ কৰিছিল ৰেচকিউড মানে হ'ল উদ্ধাৰ কৰা দে ইভাকুৱেটেড দ্য পিপল অফ চিতলীয়া টু দ্য হাই গ্ৰাউণ্ডচ অফ দ্য স্কুল বিল্ডিং তেওঁলোকে চিতলীয়া গাঁৱৰ যিখিনি মানুহ আছিল তেওঁলোকক কি কৰিছিল স্কুল বিল্ডিং স্কুলৰ বিল্ডিঙৰ যি ওখ ভেটি আছিল তাত লৈ গৈছিল দে অলছ' এৰেঞ্জড ফুড ফৰ দ্য ভিলেজাৰ্ছ আৰু তেওঁলোকে কি কৰিছিল সেই গাঁৱৰ মানুহখিনিৰ কাৰণে খাদ্যৰো ব্যৱস্থা কৰিছিল ইয়াৰে পিছৰ প্ৰশ্নটো হ'ল হাউ ডিড খগেন এণ্ড ডম্বডো ৰেস্কিউ ডক্টৰ হাতীবৰুৱা এণ্ড মণি বাইদেউ আমি পাঠত পাইছোঁ যে হাতীবৰুৱা আৰু মণি বাইদেউ কি হৈছিলে এটা কোৱাৰ্টাৰত আবদ্ধ হৈ পৰিছিল আৰু তেওঁলোকক খগেন আৰু ডম্বৰুৱে কেনেকৈ উদ্ধাৰ কৰিছিল আৰু ইয়াৰ উত্তৰটো হ'ব খগেন এণ্ড ডম্বৰুচ টু দ্য মেডিকেল কোৱাৰ্টাৰ ৱেৰ ডক্টৰ হাতীবৰুৱা এণ্ড হিজ ৱাইফ মণি বাইদেউ ৱেৰ ষ্ট্ৰেণ্ডেড খগেন আৰু ডম্বৰুৱে কি কৰিছিল মেডিকেল কোৱাৰ্টাৰলৈকে গৈছিল য'ত হাতীবৰুৱা আৰু তেওঁৰ ৱাইফ তেওঁৰ ৱাইফৰ নাম আছিলে তেওঁৰ পত্নীৰ নাম আছিলে মণি বাইদেউ তেওঁলোকে আৱদ্ধ হৈ পৰিছিল বানপানীৰ কাৰণে ষ্ট্ৰেণ্ডেড মানে হৈছে আৱদ্ধ হৈ পৰা দ্য ডক্টৰ এণ্ড মণি বাইদেউ হিভ এ ছাইন অফ গ্ৰেট ৰিলিফ তেওঁলোকে ডক্টৰজন আৰু হা ডক্তৰজন আছিলে হাতী বৰুৱা আৰু তেওঁৰ ৱাইফ আছিলে মণি বাইদেৱে তেওঁলোকে কি কৰিলে দীৰ্ঘ শ্বাস লৰে ৰিলিফ মানে হৈছে উপশম পালে উপশম পোৱা অ খগেন আৰু ডম্বৰু যেতিয়া গৈ পালে তেতিয়া মণি বাইদেউ আৰু ডক্তৰজনে ৰিলিফ এটা পালে অন দ্য ৱে' অফ ৰিটাৰ্ণিং দে মেট এন এক্সিডেণ্ট যেতিয়া খগেন আৰু ডম্বৰুৱে মণি বাইদেউহঁতক লৈ আহিছিলে তেতিয়া কি হ'ল এটা এক্সিডেণ্ট হৈছিলে আৰু অল দ্য পাৰ্চন বৰ্ডেড অন দ্য ব'ট আৰু যিমান মানুহ আছিলে নাওখনত ফেল ইন টু দ্য ফ্লাড ৱাটাৰ ওৱান ছেকেণ্ড আকৌ এবাৰ বানপানীত পৰি গ'ল ফ্লাড ৱাটাৰ বানপানীত পৰি গৈছিল ৱান্স এগেইন মানে আকৌ এবাৰ খগেন ৱাঞ্চ কুইক টু ৰেচপণ্ড আকৌ এবাৰ খগেনে সোনকালে ৰেচপণ্ড কৰিছিলে আৰু এয়াৰ এণ্ড হি ৰেস্কিউড দ্য ডক্টৰচ এণ্ড কেডিট টু দ্য মাউণ্ট আৰু তেওঁ কি কৰিছিলে খগেনে ডক্টৰক ৰেস্কিউড কৰিছিলে ডক্টৰছ আৰু লগতে তেওঁৰ ঘৈণীয়েকক উদ্ধাৰ কৰিছিল আৰু মাটিৰ স্তুপ মাউণ্ট মানে হৈছে ওখ মাটিৰ স্তুপলৈকে তেওঁলোকক লৈ গৈছিল ডে চামহাউ মেনেজ টু কেট হোল্ড অব দ্য কেপচাইজড ব'ট আৰু সিহঁতে কি কৰিছিল চাম হাউ মানে কেনেবাকৈ মেনেজ কৰিছিল মানে ব্যৱস্থা কৰিছিল যিখন নাওখন ওলটি যোৱা নাওখন ধৰিবৰ কাৰণে অৰ্থাৎ তেওঁলোকে নাওখনকো ধৰিছিল ওলটি যোৱা নাওখনো ধৰিছিল দ্য বইজ পিক আপ দ্য ডক্টৰ এণ্ড হিজ ৱাইফ এন ফ্লাংডেম ইন টু দ্য বট আৰু যিজন ল'ৰা আছিলে ল'ৰা মানে খগেন আৰু তাৰ বন্ধু ডম্বৰুৱে ডক্তৰক আৰু তেওঁৰ পত্নী মণি বাইদেউক ধৰিছিল আৰু তেওঁলোকক নাওখনত উঠাই দিছিল আশা কৰোঁ তোমালোকে এইটো প্ৰশ্নৰ উত্তৰো ভালদৰে বুজি পাইছা ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল পিপুল অফ দ্য ভিলেজ কল খগেন এই যে গাঁৱৰ মানুহবোৰ আছিলে এই গাঁৱৰ মানুহবোৰে খগেনক প্ৰিন্স অফ পানীদিহিং মানে পানীদিহিঙৰ ৰাজকুমাৰ বুলি কিয় মাতিছিল আৰু ইয়াৰ উত্তৰটো হৈছে দ্য ভিলেজ ফগ মানে গাঁৱৰ মানুহখিনি এণ্ড খগেনছ ক্লাছমেট খগেনৰ যিখিনি সহপাঠী আছিলে এক নিতাই পুখুৰী কলেজ সিহঁতে ক'ত পঢ়িছিলে নিতাই পুখুৰী কলেজত এড্ৰেছ থিম এজ দ্য প্ৰিন্স অৱ পানীদিহিং সিহঁতে তাক কি বুলি মাতিছিলে প্ৰিন্স অৱ পানীদিহিং বুলি মাতিছিল মাতিছিল অৰ্থাৎ পানীদিহিঙৰ ৰাজকুমাৰ গাঁৱৰ মানুহখিনিয়ে আৰু খগেনৰ সহপাঠীয়ে খগেনক পানীদিহিঙৰ ৰাজকুমাৰ বুলি মাতিছিল কাৰণ দিছ ৱাজ বিকজ বিকজ মানে হ'ল কাৰণ আৰু ইয়াৰ কাৰণ আছিল খগেন ৱাজ ব্ৰেভ খগেন কি আছিল সাহসী আছিল এণ্ড কাৰেজিয়াছ ফেল' খগেন এজন সাহসী ল'ৰা আছিল সি অলৱেজ হেল্পড ভিলেজাৰ ইণ্ডিয়াৰ ডিষ্ট্ৰেছ আৰু সি সদায় গাঁৱৰ মানুহখিনিক সিহঁতৰ দুখ দুৰ্দশা হ'লে সহায় কৰিছিল হি হেড এ নেক ফৰ ছলভিং অল কাইণ্ড অফ প্ৰব্লেম আৰু খগেনৰ আছিল সকলো ধৰণৰ সমস্যা সমাধান কৰাৰ এটা ক্ষমতা অৰ্থাৎ খগেনে সকলো ধৰণৰ সমস্যা সমাধান কৰিব পাৰিছিল লগতে সি গাঁৱৰ মানুহখিনিকো যিকোনো সময়তে দুখ দুৰ্দশাৰ পৰা সহায় কৰিছিল আৰু সেইকাৰণে তাক গাঁৱৰ মানুহখিনি লগতে তাৰ সহপাঠীসকলে পানী দিহিঙৰ ৰাজকুমাৰ বুলি মাতিছিল আজিলৈ ইমানতে সামৰিছো আশা কৰো তোমালোকে প্ৰশ্নোত্তৰসমূহ ভালদৰে বুজি পাইছা আৰু যদি কিবা বুজাতে সমস্যা আছে তেতিয়াহ'লে তোমালোকে মোক মেছেজ কৰি ক'বা আমি তেতিয়া আৰু এবাৰ আলোচনা কৰিম আৰু এই প্ৰশ্নোত্তৰখিনি তোমালোকে বহি ধুনীয়াকৈ লিখি ল'বা ইয়াৰ পিছত আমি পিছৰ অনুশীলনী যিবোৰ প্ৰশ্ন আছে সেইসমূহ আলোচনা কৰিম